ধনগিৰি মহকুমাৰ বিধ্বস্ত বাটপথসমূহে জেলাকোলাত পাই আহিছে প্ৰতিজন সাধাৰণ জনতাক। বৰপথাৰ মূল নগৰৰ পৰা ঠেলাবিল সংযোগী ঘনশ্যাম বৰুৱা পথৰ অতি জৰাজীৰ্ণ অৱস্থাত দুৰ্ভোগ ভোগাইছে পথচাৰী। বৰ্তমান পথৰ মাজত বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈ যিকোনো মুহূৰ্ততে ভয়ানক দুৰ্ঘটনাৰ আশংকা দেখা দিছে। এই পথটিৰ একাংশ বিগত বছৰ নিৰ্মাণ কৰা হৈছিল যদিও ঠিকাদাৰৰ নিম্নমানৰ কামৰ বাবেই নিৰ্মাণৰ এক বছৰ সম্পূৰ্ণ নহওঁতেই বখলা বখলে এৰাই যাব ধৰিছে। এই পথটোৱে ডাম্পাৰ, ONGC, গধুৰ বাহন আদি নিতৌ চলাচল কৰাৰ ফলত পথটি বহি ঠায়ে ঠায়ে দ' গাঁতৰ সৃষ্টি হোৱাত এজাক বৰষুণতে একাধিক পানীৰে ধৰি যাতায়াতৰ বাবে অনুপলব্ধ হৈ পৰিছে। এই ক্ষেত্ৰত গেলাবিল আঞ্চলিক ছাত্ৰ সন্থাকে ধৰি বিভিন্ন সংগঠনে বাৰম্বাৰ পথটি উন্নয়নৰ অৰ্থে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত আবেদন জনাই আহিছে যদিও চকু মুদা গুলিৰ ভাও দি আহিছে বিভাগৰ পৰমৰীয়াসকলে। ধনগিৰি মহকুমাৰ অন্যতম গুৰুত্বপূৰ্ণ এই পথটি যাতায়াত সুচল কৰাৰ ক্ষেত্ৰত অসম চৰকাৰৰ গৰ্কপানী বিভাগৰ চৰম বিবিধতা তথা মহকুমাটিৰ বাটপথসমূহৰ উন্নয়নৰ ক্ষেত্ৰত সৰুপথাৰ বিধানসভা সমষ্টিৰ জনপ্ৰতিনিধিগৰাকীৰ নিষ্ক্ৰিয় ভূমিকাক ৰাইজে তীক্ষ্ণ সমালোচনা কৰিছে। গোলাঘাটৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, আছাম টুডে।